মাটি খোলালা হা মাটি খোলালা হ'ল মাটি খোলা আর দেখি পাশারি তোমার করে তো দেখি আমি মোর মন অতি দেবী অকুল যে দিন আমি রোজা দুষ্ট থানার হবে পাখা খেলে অন্যায় ভাবে আজি এই বন করে পরীক্ষা রাজভোগ রাজদণ্ড অসহ্য বিভূতি আমি করি অস্বীকার মনে মনে করিস জীবন রাজ্যকাল হবে শুদ্ধ করি ক্লান্ত আজি ভীমার আর কিমান দিনে মনতে আমি হ্যাঁ কোথায় দেখ হ্যাঁ কোথায় দেখ আৰু কিমান দিন আমি এই বংশ সহুদৰে মনৰ মাজতে দুখেৰে জীৱন অতিবাহিত কৰিব লাগিব তোমার কৃষ্ণ প্রিয় বান্ধব নগরীরে এই বিপদ সহায় অন্যায় ভাবে বাঁকা ফেলে দুর্যোধনে রাজ্যধন সকল কাটি দিলে গর্ব দিলে এই পাণ্ডব আৰু আৰু যাজ্ঞহাৰী সভাৰ মাজত কৰি দিলে বহুৰাজ তেতিয়া ক'ত আছিল তোমাৰ কৃষ্ণ অকল কৃষ্ণৰ নাম তোমাৰ মুখত ধৰ্মত নদী সদায় যোগ কেনে ধৰ্ম ৰখাবলে নালাগে ধৰ্ম নৰবা ধৰ্মৰ নাম ধৰ্মৰ নামত মই অদবাৰ কৰোঁ আজ্ঞা দিয়ক মাথোঁ পাপী কৰ্ম সমস্ত ভাতৃ শেষ কৰোঁ এই প্ৰচণ্ড পেলাগে এই হাতুলির কারণে পাণ্ডবর এই মাত্র সকলো ভগৱানৰ নামৰ সত্যতা ৰক্ষা কৰি দাদা ধৰ্মৰাজ বনলৈ গুচি আহি আমাক লগত লৈ এই কাম্য বনৰ পৰা আৰম্ভ কৰি এই দুৰ্ঘুৰ বনৰ মাজত প্ৰথমবোৰৰ লগত দিন পাৰ কৰিবলগীয়া হৈছে টিকিৰা বাপ কালতুঞ্জ আদি মহাৰাজ্যসকলক যুক্ত কৰি দিন পাৰ কৰিব লাগিব আৰু কত যুক্ত কৰিব লাগিব তাৰ সংখ্যা নাই গতিকে আজ্ঞা দিয়ক ধৰ্মৰাজ মুহূৰ্ততে পাপী কৰব সমস্ত ভাতৃ শেষ কৰোঁ এই হস্তিনাৰ পৰা চাবই বুজাইছে নি নালাগে সত্য ধৰ্ম পাতিব আপুনি এটা অনেক নকৰিলে বাইদেউ সমস্ত বড় ধ্বংস কৰিব পাৰিব মাত্ৰ আমি সত্য পৰা বিচলিত হৈ মনলা পালন কৰোঁ তোমালোকে মোৰ বাবে কষ্টই এই অনন্তৰ মাজতে দিন অতিবাহিত কৰিছে তাৰ বাবে মই শত দুখিত ভাই তোমালোকে
তোমাকে মোর বাদে অরণ্যতে আর দুঃখ কষ্ট করিব না মোর তোমাকে তার বাবে আমার উপায় আছে শ্রী হরি নারায়ণ হে হরি হে হরি তোর সুমিনতি বই তোর ঘর বলার মদতে আছি দেখা দিয়া আসি এবারে পঞ্চ মহোত্তর উদ্দেশিত নকবা হয় তার বাবে আমি সকলোকে সহায় ল'ব লাগিব শ্রী হরি নারায়ণ আহা ভাইচ আহা সকলো একান্ত মনে শুদ্ধ শীতে হরিৰ আৰাধনা কৰো সমগ্র ভক্তি তোমালোকৰ ভক্তিত মই সদায় দেৱী চিন্তা নকৰিবা মোৰ কিবাতে এই পঞ্চ পাণ্ডৱৰটো নিশ্চয় সদায় সদায় তুমি পঞ্চস্বামীৰ জীৱন যারা ভগবাস যারা বিপদৰ আৰু সখা অৰ্জুন সমীক্ষা কৰি নকুলান সভাৰে কোৱা কিবা হেতু কন্যা স্মৰণ এদুর ঘুর বলর মদন পঞ্চ ভাতা খাতি সুবনবাসকারী কিন্তু অন্যায় পথারে খেলি তুচ্ছ ধরে অন্যায় ভাবে পঞ্চ সহোদরক দিলে বনবাস এই অরণ্যর মাথার পড়াই আপনার ওই স্বামী শত সহস্রপতি চিন্তা নকৰিব ভগৱান মোৰ কিবা পঞ্চ পাণ্ডৱৰেতো অনিষ্ট নহয় আৰু আৰু এই দূৰ দূৰ বনৰ মাজত ভীমাৰ্জুনে সংসাৰ কৰিব পাৰিব মহা মহা দুষ্ট এটা শ্ৰেণী ৰজা গতিকে তাৰ বাবে চিন্তা নকৰিবা ৰাজা বান্ধৱৰ কল্পতৰু সজাই ৰক্ষা কৰি আছা অতি বিপদ ৰাজেন্দ্ৰ তোমাৰ এফালে পাণ্ডৱৰ ৰং চোৱা আৰু আনফালে বিপদকালত আহি উদ্ধাৰ কৰা গৌৰৱৰ কথা পঢ়িলে মনত এই বিমান উত্তপ্ত হিয়া উঠিছে আগন্তুক দিনলৈ মাথো অপেক্ষা কৰা শীঘ্ৰে ফুলটো নিৰ্মূল হ'বই
পাণ্ডৱৰ কাষত हे प्रभु वर्षों प्रार्थना हमें विकट सागर उद्धार कर रहे हे হে কৃষ্ণ এই পাণ্ডৱক তুমি এনে বন কৰা প্ৰদান যি নেকি আমি দুৰ্যোগ স্বৰূপে অনতি পলমে আমি পৰাস্ত কৰিব পাৰোঁ চিন্তা নকৰিব ভগৱান পাণ্ডৱৰ মূৰ্তিপাত কোন ধৰণৰ অনিষ্ট হয় মোৰ কিবাতে সুখৰণে 12 বছৰ বৰবাদ গোটাব পাৰিব আৰু তোমালোকৰ এবছৰ অজ্ঞাতভাৱে পূৰ্ণ হ'ব গতিকে তাৰ বাবে চিন্তা কৰিব ভাতৃগণক লৈ যোৱাৰে অৱস্থিত আশ্ৰম ঋষিৰ ব্ৰহ্মপত্ৰ বহুদিন যদিহে কিবা বিপদত তেন্তে স্মৰণ কৰিব মই তহঁতে উপস্থিত হাতীখনক লৈ যোৱা অৱস্থিত আশ্ৰম ময়ো যাওঁ গৈ বলা আমি নকৰো যাওঁ আমি অগস্তি মুনিৰ আশ্ৰমে বল হয়